আজি আমাৰ যেটো উত্তৰ অসম আৰু তাৰ সংলগ্ন এৰিয়াৰ ওপৰত যি সাইক্লোনিক সার্কুলেশ্যন আছে তাৰ কাৰণে আজি বৰষুণ থাকিব আৰু পূজাৰ সময়তো আমি 12 তাৰিখলৈকে 2000 বৰষুণ আমি অসমৰ প্ৰায়বোৰ জিলাতে ঠায়ে ঠায়ে আমি বৰষুণ হোৱাৰ আশংকা আছে লগতে 13 তাৰিখৰ পৰা বৰষুণ কম হ'ব কিন্তু পূজাৰ ঠাইত খুব পাতলীয়া বৰষুণ 2000 হ'ব গুৱাহাটীৰ ক্ষেত্ৰত কেনেকুৱা হ'ব গুৱাহাটীটো কিছুমান ঠাইত 2000 বৰষুণ আছে পাতলীয়া বৰষুণ আছে পূজাৰ সময়ত কিহৰ কাৰণে এইটো বৰষুণটোৰ প্ৰভাৱ পশ্চিম উত্তৰ পূৰ্বাঞ্চলত আমাৰ যিটো উত্তৰ বাংলাদেশ আৰু ওপৰত থকা যিটো চাইক্লনিক চাৰ্কুলেশ্যন আৰু আমাৰ উত্তৰ পূব অসম আৰু তাৰ সংলগ্ন এৰিয়াৰ ওপৰত যিটো চাইক্লনিক চাৰ্কুলেশ্যন থকাৰ কাৰণে এইকেইদিন অসম তথা উত্তৰ পূৰ্বাঞ্চলত ঠায়ে ঠায়ে বৰষুণ হৈ আছে আজিৰ পৰা কিমান দিনলৈ বৰষুণটো থাকিব 12 তাৰিখলৈকে বৰষুণ থাকিব তাৰপিছত বৰষুণ কমি আহিব ধাৰাষাৰ বৰষুণ নাই আপোনাৰ কালিৰ পৰা আজি আবেলিৰ পৰা আমাৰ গুৱাহাটীত বৰষুণ কমিব লাগে কিন্তু ধাৰাষাৰ বৰষুণ আমি আজি ৰাখি আছে অসম আৰু অৰুণাচল প্ৰদেশত তাৰ পৰা বৰষুণ আমি মজলীয়া বৰষুণ আৰু পাতলীয়া বৰষুণৰ আকাংক্ষা আছে এইকেইদিনত অনাগত দিনত আৰু পূজাৰ সময়ত বৰষুণ থাকে যদিও পূজাৰ বৰষুণ খুব পাতলীয়া বৰষুণ হ'ব 2000 হ'ব ঠায়ে ঠায়ে হ'ব গতিকে মানুহে পূজাও উপভোগ কৰিব পাৰিব লগতে বৰষুণেও উপভোগ কৰিব পাৰিব এইকেইদিন